মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ নমস্কাৰ গ্ৰহণ কৰিবা। যোৱাকালি আমি বুধিয়ক বীৰবল পাত্ৰী পঢ়িছিলোঁ আৰু তোমালোকে সেই পাত্ৰীত থকা যুক্তাক্ষৰবোৰ কাঠপেঞ্চিলৰ সহায়েৰে আস্তানি দিছিলা, আস্তানি লৈছিলা। আজি মই তোমালোকক সেই পাত্ৰীত কি কি যুক্তাক্ষৰ আছিল আৰু সেই যুক্তাক্ষৰবোৰ কেনেদৰে গঠন হয় আৰু আমি সেইবোৰ কেনেদৰে পঢ়িব লাগে, এইবোৰ মই আজি তোমালোকক শিকাম। তোমালোকে ভালকৈ চাবা দেই। আমি সেইদিনাখন পাত্ৰীত কি কি পাইছিলোঁ যুক্তাক্ষৰ? দিল্লী, স্নেহ, পৰাস্থ, স্পৰ্শ, পুৰস্কাৰ, স্পৰ্শ, উপস্থিত, প্ৰশংসা, পুৰস্কাৰ। আমি এইবোৰ বুদ্ধিয়ক বীৰবল পাত্ৰীত এই যুক্তাক্ষৰবোৰ আমি পাইছিলোঁ। এতিয়া এই যুক্তাক্ষৰবোৰ কিদৰে গঠন কৰা হয় সেইটো মই তোমালোকক এতিয়া দেখুৱাই দিম। প্ৰথমতে আমি কি পাইছিলোঁ? দিল্লী। দিল্লীত এই লৈলেল্য নহয়, এই লৈলেল্য যুক্তাক্ষৰ। এতিয়া লৈলেল্য কেনেদৰে গঠন হয় চোৱা, এইটো দেখিছ না হয়, ল যোগ ল, এইটো চোৱা, ল যোগ ল, লৈ লৈ কি হ'ব, এইটো লৈলেল্য। ল যোগ ল, লৈ লৈ লৈলেল্য। তাৰপিছত আমি কি পাইছিলোঁ? স্নেহ, ছয়নে ন, এইটো চোৱা, দন্তীয়া স যোগ ন, এতিয়া চোৱা, দন্তীয়া স যোগ ন, দন্তীয়া হৈ নৈ, এইটো চোৱা, ছয়নে ন, বুজি পাইছা নহয়? দন্তীয়া স আৰু ন লগ লাগি কি হয়? ছয়নে ন। তাৰপিছত কি আছিল? পৰাস্থ, দন্তীয়া হৈথেষ্ঠ, এইটো চোৱা, দন্তীয়া হ যক্ত, দন্তীয়া হৈ তৈ কি হ'ব, হৈথেষ্ঠ হ'ব। দেখিছা, দন্তীয়া হ যক্ত, দন্তীয়া হৈ তৈ, এইয়া চোৱা, হৈথেষ্ঠ, দেখিছা নহয়, হৈথেষ্ঠ। তাৰপিছত কি আছিল? স্পৰ্শ, দন্তীয়া হৈপেস্প, এইটো চোৱা, দন্তীয়া হ যোগ প, দন্তীয়া হৈ পৈ কি হ'ব, দন্তীয়া হৈ পৈ, এইয়া চোৱা, দন্তীয়া হৈপেস প, চোৱা, দন্তীয়া হ যোগ প, দন্তীয়া হৈ পৈ, দন্তীয়া হৈপেস প। তাৰপিছত কি পাইছিলে আমি? পুৰস্কাৰ, দন্তীয়া হৈকেশ ক, দন্তীয়া স যোগ ক, দন্তীয়া হৈ কৈ, এইয়া চোৱা, দন্তীয়া হৈকেশ ক, দন্তীয়া স যোগ ক, দন্তীয়া হৈ কৈ, দন্তীয়া হৈকেশ ক। তাৰপিছত আকৌ কি পাইছিলোঁ? আকৌ স্পৰ্শ পাইছিলোঁ মই, স্পৰ্শটো ক'লোঁ অথনি অলপ আগতে, দন্তীয়া স যোগ প, দন্তীয়া হৈ পৈ, দন্তীয়া, এইয়া চোৱা, দন্তীয়া হৈপেস্প, এইটো আমি বাৰে বাৰে পাইছোঁ, আগতে পাই আহিছোঁ আৰু এই এতিয়াও পালোঁ আমি স্পৰ্শ। তাৰপিছত উপস্থিত, দন্তীয়া হৈথেষ্ঠ, এইয়া চোৱা, দন্তীয়া স যোগ থ, দন্তীয়া হৈ থৈ, দন্তীয়া হৈথেষ্ঠ, চোৱা, দন্তীয়া স যোগ থ, দন্তীয়া হৈ থৈ, এইয়া চোৱা, দন্তীয়া হৈথেষ্ঠ। তাৰপিছত কি পাইছিলোঁ চোৱা? প্ৰশংসা, কৰে প্ৰ, প্ৰশংসা, এই পৈৰেপ্ৰ পাইছিলোঁ, হা, কি হ'ব পৈৰেপ্ৰ, এইয়া চোৱা, প যোগ ৰ, পৈ ৰৈ,
suar iria poire pro po jogro poiroi poire pro ya buji pesa no hoy ki ki akhor log lagile kene dore uchcharon hoy juktakhor bol kene dore gothon hoy tar bisot aru eta suar ei tu hol por logot ro ei tu hol khor logot ko etia eke akhor একে একে আখৰ লগ লাগিলে যুক্তাক্ষৰবোৰ কেনেদৰে গঠন হয় আৰু কেনেদৰে উচ্চাৰণ হয় এইটো চোৱা ইয়াতে চোৱা ন যোগ ন এইটো দুটা ন এইটো দুটা ন মানে যুক্তাক্ষৰটো কেনেদৰে গঠন হ'ব আৰু আমি কেনেদৰে উচ্চাৰণ কৰিব লাগিব চোৱা চোৱা ন যোগ ন নৈ নৈ নয়নন্য নৈ নৈ কি নয়নন্য একে আখৰ যুক্ত এইবিলাক একে একে আখৰ লগ লাগি যুক্তাক্ষৰ হৈছে তাৰপিছত আছে তেনেদৰে ম যোগ ম ম যোগ ম মই মই এই আছোৱা মই মেন ম দেখিছা ম যোগ ম মই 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 মেন ম একে আখৰ এই দুটা ম ম লগ লাগি মই মেন ম এই আছোৱা ছয়ে ছয়ে প্ৰথম স যোগ স ছয় ছয় ছয়চেছ স উচ্চাৰণটো কি হ'ব ছয়চেছ স হ'ব এতিয়া তোমালোকে বুজি পাইছা নহয় দুটা আখৰ লগ লাগি যুক্তাক্ষৰ গঠন হ'লে কেনেদৰে উচ্চাৰণ হয় আৰু একে একে আখৰ লগ লাগি যুক্তাক্ষৰবোৰ গঠন হ'লে কেনেদৰে উচ্চাৰণ হয় এইবিলাক তোমালোকে বুজি পাইছা নহয় মই আকৌ এবাৰ তোমালোকক কৈ আছোঁ ল যোগ ল লৈ লৈ কি আছিলে লৈ লৈ ল দন্তীয়া হ যোগ ত দন্তীয়া হৈ তৈ কি আছিলে দন্তীয়া হৈতেষ্ট দেখিছা দন্তীয়া হ যোগ ত দন্তীয়া হৈ তৈ দন্তীয়া হৈতেষ্ট তাৰপিছত কি আছিল দন্তীয়া স যোগ প দন্তীয়া হৈ কৈ দন্তীয়া হৈ পেচ প তাৰপিছত কি আছিল দন্তীয়া স যোগ ন দন্তীয়া হৈ নৈ দন্তীয়া চৈনেচ ন তাৰপিছত আছিল দন্তীয়া স যোগ থ দন্তীয়া হৈ থৈ দন্তীয়া হৈতেষ্ট এতিয়া এইটো হ'ল বেলেগ বেলেগ আখৰ লগ লাগি যুক্তাক্ষৰ গঠন হোৱা আৰু উচ্চাৰণ এতিয়া মই তোমালোকক একে আখৰ যুক্ত একে একে আখৰ লগ লাগি কেনেদৰে যুক্তাক্ষৰবোৰ গঠন হয় আৰু কেনেদৰে উচ্চাৰণ হয় মই আকৌ এবাৰ কৈ দিছোঁ তোমালোকক সেইফালে চোৱা ন যোগ ন নৈ নৈ এই আছো নয়নন্য নৈ নৈ নয়নন্য ম যোগ ম মই মই কি হ'ব এইয়া চোৱা মই মেন ম ল যোগ ল লৈ লৈ কি হ'ব লৈ লেন ল এতিয়া মই পৰৱৰ্তী ভিডিঅ'ত তোমালোকক এই যে যুক্তাক্ষৰ থকা আখৰবোৰৰ মই তোমালোকক শব্দ কেইটামান শিকাম শব্দ পঢ়াম মই তোমালোকক বুজি পাইছা তোমালোকে আজি এইবোৰ চাই পেলাই ধুনীয়াকৈ যুক্তাক্ষৰবিলাক মনত ৰাখিবা আৰু লিখিবাও দেই এইবিলাক নিলিখিলে কিন্তু মনত নাথাকিব এইটো লিখিবও লাগিব চাবও পঢ়িবও লাগিব আৰু লিখিবও লাগিব তাৰপিছত মই এই যুক্তাক্ষৰ থকা শব্দবোৰ তোমালোকক অহাকালি মই পঢ়াই দিম আজিলৈ ইমানেই নমস্কাৰ বাই